Hello everyone, welcome to my YouTube channel. আপোনালোক সকলোকে পূর্ণিমাৰ স্থললৈ স্বাগতম জনাইছো। আজি মই এখন ধুনিয়া পার্কৰ বিষয়ে আপোনালোক কম যিখন আছে জাগিৰোডত আৰু পার্কখনৰ নাম হৈছে স্বপ্নাদুং শিশু অনুৰণন উদ্যান। এটো এটা আত্মসহায়ক গোট হয় স্বপ্নাদুং যেটো আত্মসহায়ক গোটটোৰ দ্বাৰা পৰিচালিত হয় আৰু 2003 চনত স্থাপিত হৈছিল। সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ধুনীয়া পাৰ্ক হয়। ইমান ধুনীয়া পৰিৱেশ মই আগতে দেখা নাই। একচুৱেলি মই জাগিৰোডত প্ৰথমবাৰৰ বাবে গৈছোঁ পাৰ্কখনত আৰু মোৰ ছোৱালীজনী ইমানেই ভাল পাইছে, সেইবাবে ভাবিলোঁ আপোনালোককো দেখাওঁ। ভিডিঅ'টো শেষলৈকে চাওক, কিমান ধুনীয়া আপোনালোকে গম পাব আৰু আপোনালোকেও আহিব পাৰিব। আৰু ভিডিঅ'টো তেনেহ'লে চাই থাকক আৰু যোনে যোনে অহা নাই তেওঁলোকে এবাৰ আহিব বুলি আশা কৰিলোঁ। আহি যদি কেনেকুৱা পায় মোক জনাব আৰু ভিডিঅ'টো চাই থাকক। মই সম্পূৰ্ণকৈ দেখাই আছোঁ গোটেই পাৰ্কখনত কি কি আছে। Thank you.
এয়া গোটেই পাৰ্কখনৰ ভিডিঅ'টো আপোনালোকক মই দেখালোঁ, কেনেকুৱা লাগিছে জনাব। যদি ভাল পাইছে আপোনালোকে নিশ্চয় লাইক এটা কৰিব বুলি আশা ৰাখিলোঁ। নামটো আপোনালোকক দেখাই দিছোঁ, জাগিৰোডলৈ আহিব আৰু এবাৰ হ'লেও আপোনাৰ ল'ৰা ছোৱালীক লৈ আহিব আৰু নিশ্চয় ভাল পাব। আৰু যদি ভাল পাইছে লাইক এটা কৰিব। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।